মৌচুমী কলিতা আৰু আপোনালোকে চাই আছে ইউটিউব চেনেল এক্টিভ লাইফ আছাম গতিকে এক্টিভ লাইফ আছামৰ যোগেদি আপোনালোকে নতুন নতুন ভিডিঅ'বোৰ চাই থাকিবলৈ হ'লে আপোনালোকে এক্টিভ লাইফ আছামক লাইক কৰক শ্বেয়াৰ কৰক লগতে ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো দবাবলৈ কেতিয়াও নাপাহৰিব আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ যে বহুত দৰ্শকে সোধে যে মেকআপ কেনেকৈ কৰোঁ আমি আচলতে একেবাৰে সৰু সাধাৰণ কথা একদম চিম্পল কথা মেকআপ কৰাটো মই বিশেষকৈ একদম চিম্পলকৈ মেকআপ কৰি ভাল পাওঁ হেভি মেকআপ মই কেতিয়াও নকৰোঁ যদি কেতিয়াবা ব্ৰাইডেল শ্বুট থাকে বা ফটোশ্বুট থাকে তেতিয়াহে মই হেভি মেকআপ লওঁ পৰাপক্ষত মই শ্বুটিং হওক বা থিয়েটাৰৰ জগততে হওক মঞ্চতে হওক মই খুব লাইট মানে একদম নেচাৰেল মেকআপ কৰি বেছি ভাল পাওঁ গতিকে আজি ঠিক তেনেকৈ মই কেনেকৈ মেকআপ কৰোঁ আপোনালোকক দেখাব বিচাৰিছোঁ আৰু বহুত দৰ্শকে চাবলৈ ইচ্ছা কৰি আছিল আৰু গতিকে মই এতিয়া শ্ব'ৰ কাৰণে ৰেডি হৈছোঁ যিহেতু মই এইবছৰ ৰাষ্ট্ৰীয় থিয়েটাৰত আছোঁ মই শ্ব'ৰ কাৰণে ৰেডি হৈছোঁ গতিকে মই মেকআপ কৰিব লৈছোঁ সেইখিনি সময়তে আমাৰ এক্টিভ লাইফ আছাম আহি আপোনালোকৰ মাজলৈ দেখুৱাব বিচাৰিছে যে মই কেনেকৈ মেকআপ কৰোঁ গতিকে ইউটিউবাৰজনে বহুত কষ্ট কৰি এটা ভিডিঅ' তৈয়াৰ কৰে গতিকে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব থেংক ইউ ক্ৰীম সানি লৈছোঁ সদ্যহতে যিসকলে যি ক্ৰীমেই ইউজ নকৰক কিয় আৰু মই যিটো ইউজ কৰি থাকোঁ অকণমান মেকআপৰ তলত সদায় স্কিনত সানি ল'ব লাগে তেতিয়া স্কিনটো কেতিয়াও বেয়া নহয় গতিকে মই অকণমান সানি লৈছোঁ তাৰপিছত মেকআপ কৰা ষ্টাৰ্ট কৰিম Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. Can't be afraid to leave this out. We got this far, don't know how. I see danger in your eyes. They know we'll burn down the night. Coming just like the sunrise. You know that we gonna let it out tonight. We gonna let it out tonight. We gonna let it out just like the sunrise. We gonna let it out now. Just like a spark that's breaking out. Can't make a stop, can't turn back now. We know that there's no room for doubt. No, we can't turn back now. I see danger in your eyes. They know we'll burn down the night. Coming just like the sunrise. You know that we gonna let it out tonight. We gonna let it out tonight. We gonna let it out just like the sunrise. We gonna let it out.
মেকআপ কৰা হৈ গ'ল গতিকে আজি আপোনালোকক মই দেখালোঁ কেনেকৈ মই মেকআপ কৰোঁ বহুতৰ পইণ্ট অফ ভিউ বেলেগ বেলেগ কিছুমানে হেভি মেকআপ কৰি ভাল পায় কিছুমানে লাইট মেকআপ কৰি ভাল পায় মই একেবাৰে লাইট মেকআপ কৰি ভাল পাওঁ যিহেতু মঞ্চত অকণমান ব্ৰাইটনেছ লাগে গতিকে অকণমান ব্ৰাইটনেছটো বঢ়াই কৰোঁ সদায় যিহেতু আমাৰ থিয়েটাৰত মেকআপ আৰ্টিষ্ট নাথাকে আৰু আমি নিজে কৰিবলগীয়া হয় গতিকে শ্বুটিং হওক বা ফটোশ্বুটত হওক আমি মেকআপ আৰ্টিষ্ট পাওঁ গতিকে তাত নিজে কৰিবলগীয়া নহয় কিন্তু থিয়েটাৰত আমি সদায় নিজে মেকআপ কৰিবলগীয়া হয় গতিকে আজি মই নিজে কৰিছোঁ কেনেকৈ কৰিছোঁ আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভাল লাগিছে বেয়া লাগিছে এইটোও জনাব আৰু কি কৰিলে আৰু বেছি ভাল লাগিব সেইটোও জনাব মই ভাল পাম সুখী হ'ম আৰু লগতে এক্টিভ লাইফ আছাম আপোনালোকে চাই আছে আৰু সদায় চাই থাকিব আৰু যিসকল বন্ধুৱে আজি মোৰ এই ভিডিঅ'টো চাইছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকলৈ মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ যে এক্টিভ লাইফ চাই থাকক লাইক কৰক তেওঁলোকৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো দবাবলৈ কেতিয়াও নাপাহৰিব পুনৰবাৰ মই জনাইছোঁ So